Class 12 maths is the final boss and no one gave you the cheat codes. Integration tricky, probability confusing, time slipping, attention span zero. But guess what? A series told moi tumalakor babe each and every topic breakdown kori, short and straight to the point explain korim, aru logote agor bosorborer kiba jodi concept dorkari hoy heao ekelage explain kori jam. লগতে আমি NCERT আৰু এক্সট্ৰা কোৱেশ্চনছ ডিসকাস কৰিম যিবোৰ তোমাৰ এক্সামৰ কাৰণে বহুত হেল্পফুল হ'ব. This video series is for those who are serious and who wants results. And if you are still watching, then that's you. Let's start the journey one topic at a time, starting with the very first topic, matrices. So matrices হৈছে তোমালোকৰ ক্লাছ 12ৰ যিটো এলজেব্ৰা সেকশন আছে, সেই এলজেব্ৰা সেকশনৰ বহুত ইম্পৰ্টেন্ট চেপ্টাৰ. matrices আৰু ডিটাৰমিনেন্ট এই দুটা তোমালোকৰ এলজেব্ৰা চেপ্টাৰত আছে. আৰু এই এলজেব্ৰা চেপ্টাৰটোৰ পৰা বা এলজেব্ৰা টপিকটোৰ পৰা তোমালোকৰ আহিব টোটাল 14 মাৰ্কস. সো matrices আৰু ডিটাৰমিনেন্ট যদি তোমালোকে ক্লিয়াৰ কৰি ল'ব পাৰা তেতিয়া হলে তোমালোকে 14 মাৰ্কস এটা বহুত ধুনীয়াকৈ পাবা. আৰু matrices টপিকটো ইজিও হয়. matrices আৰু ডিটাৰমিনেন্ট দুইটা টপিকে বহুত ইজি হয়. ইয়াতে আমি কিছুমান নম্বৰৰ খালি এৰেঞ্জমেন্ট থাকে আৰু সেই এৰেঞ্জমেন্টখিনিৰ ওপৰতে ডিপেন্ড কৰি আমি তাৰ প্লাস মাইনাস মাল্টিপ্লিকেশন ডিভিজন বা নহয়তো অন্য কিবা কিবি বস্তু আমি ওলাব লাগে. সো এটা আমি আহা চাও যে ম্যাট্ৰিক্স কি বস্তু. সো এটা যদি থাকে আমি ম্যাট্ৰিক্স বুলি কও আৰু যদি এটাতকে বেছি থাকে তেতিয়া হলে আমি তাক কও matrices বুলি. সো ম্যাট্ৰিক্স মানে হল a matrix is a rectangular array of numbers, symbols or expressions arranged in rows and columns. Matrices are used in computer, physics, economics, cryptography and robotics. So matrices are used to বহুত জায়গাত আছে. তোমালোকে জাস্ট এটা ইউটিউব সার্চ কৰিলে গম পাই যাবা যে matrices আমি কিমান কি জায়গাত ইউজ কৰিব পাৰো. কিন্তু এটা matrices হৈছে কি? সো matrices তো বুজাবৰ কাৰণে মই তোমালোকক বুজাম যে লাষ্ট ইয়াৰ যে তোমালোকে সেটস পাইছিলা. সেট কি আছিল? সেট আছিল কিছুমান গ্ৰুপ অফ এলিমেন্টস. হয়নে? সো সেট তোমালোকে কেনেকৈ লিখিছিলা? সেট তোমালোকে লিখিছিলা কাৰ্লি ব্ৰেকেটৰ ভিতৰত কিছুমান এলিমেন্ট লিখিছিলা কমা ইউজ কৰি পেলাই, ৰাইট? সো matricesতো আমি সেম কৰিম. সেট নহয় খালি ইয়াত ইট ইজ এ কালেকশন অফ এলিমেন্টস আৰু সেই এলিমেন্টস কিটা লেটাৰ হ'ব পাৰে, সিম্বলস হ'ব পাৰে, নাম্বাৰস হ'ব পাৰে আৰু সেই এৰেঞ্জমেন্টটো আমি এতিয়া কেনেকৈ লিখো? সেই এৰেঞ্জমেন্টটো আমি লিখো স্কয়াৰ ব্ৰেকেটৰ ভিতৰত কিছুমান ৰো আৰু কিছুমান কলম ফৰমেটত. So, এটা মই লিখিছো representation of a matrix to সোৱা. A matrix is denoted by capital letters যেনেকৈ আমি set represent কৰিছিলো, and the elements are written in horizontal lines called rows and vertical lines called columns inside this square bracket, right? So যদি এনেকুৱা horizontal line থাকে মানে horizontal line ৰ ফৰমেটত লিখো হেকিটা হ'ব আমাৰ row আৰু vertical line ৰ ফৰমেটত যদি লিখো হেকিটা হ'ব আমাৰ column. Easy? So মই তোমালোকক matrix to বুজাবলৈ ইয়াতে দুটা এক্সাম্পল লিখিছো. সেম এক্সাম্পলটোৱে মই দুটা বেলেগ বেলেগ টাইপত লিখিছো. সো তোমালোকে সোৱা. Radha bought 15 notebooks and 16 pens and her friend Simran bought 10 notebooks and 2 pens. So আমাৰ ইয়াতে দুজন মানুহ আছে আৰু দুইজনী ছোৱালীয়ে কিবা কিবি বস্তু কিনিছে. হয়নে? ফাৰ্স্ট ছোৱালীজনীয়ে কিনিছে 15 notebooks and 6 pen আৰু সেকেন্ড ছোৱালীজনীয়ে কিনিছে 10 notebooks and 2 pens. ফাৰ্স্ট যেটো এক্সাম্পল আছে, ফাৰ্স্ট এক্সাম্পলটোত মই কি কৰিছো? ছোৱালী দুজনীক মই ৰোত ৰাখিছো. সোৱা ৰাধাৰ যিখিনি এলিমেন্টস আছে এইখিনি আছে ফাৰ্স্ট ৰোত আৰু সিমৰানৰ যিখিনি এলিমেন্ট আছে সেই এলিমেন্টখিনি আছে সেকেন্ড ৰোত. তাৰ পিছত ফাৰ্স্ট কলমত আছে নোটবুকছৰ নাম্বাৰ আৰু সেকেন্ড কলমত আছে হিয়তৰ নাম্বাৰ অফ পেনছৰ নাম্বাৰ. সো মই এটো ম্যাট্ৰিক্স ফৰ্মেটত কেনেকৈ লিখিব পাৰিম? মই লিখিব পাৰিম যে সাপোজ এ এটা ম্যাট্ৰিক্স লৈছো. এই ম্যাট্ৰিক্সটোত কি আছে? সোৱা ৰাধাই 15 নোটবুক কিনিছিল and 6 পেন কিনিছিল and সিমৰানে 10 নোটবুক কিনিছিল and only 2 pens কিনিছিল. সো মই এনেকুৱা এটা ম্যাট্ৰিক্স পালো নে? এই ম্যাট্ৰিক্সটো চালে মই গম পাম ইয়াতে মোৰ ৰাধাৰ নাম্বাৰ অফ অবজেক্ট খিনি দিয়া আছিল আৰু ইয়াতে মোক সিমৰানৰ নাম্বাৰ অফ অবজেক্ট খিনি দিয়া আছিল যিখিনি বস্তু হিয়তে দোকানৰ পৰা কিনিছিল. আমি যদি কলম কিটা চাও ইয়াতে আমি গম পাম যে ইয়াতে কি আছে? ইয়াতে নাম্বাৰ অফ নোটবুকস আছে আৰু সেকেন্ড কলমটো কি দিব? সেকেন্ড কলমটোৱে ৰিপ্ৰেজেন্ট কৰিব নাম্বাৰ অফ পেনস. ইজি? সো সেম বস্তুখিনিকে মই যদি এক্সচেঞ্জ কৰি লিখো ইয়াতে এবাৰ মই বোলে ফাৰ্স্ট যেটো কলম ৰো আছে ফাৰ্স্ট ৰোটোত মই নাম্বাৰ অফ নোটবুকছৰ কথা লিখিছো আৰু সেকেন্ড ৰোটোত মই নাম্বাৰ অফ পেনস ৰিপ্ৰেজেন্ট কৰিছো আৰু ফাৰ্স্ট কলমটোৱে ৰাধাই যিমান কিটা বস্তু কিনিছিল হেতু ৰিপ্ৰেজেন্ট কৰিছো আৰু সেকেন্ড ৰোটোত সিমৰানে যিমানখিনি বস্তু কিনিছিল সেইখিনি ৰিপ্ৰেজেন্ট কৰিছো. সো সেম ম্যাট্ৰিক্সটো মই কেনেকৈ লিখিব পাৰিম? সাপোজ এটো এটা বেলেগ ম্যাট্ৰিক্স লৈছো B.
ইয়াতে কি আছে 15 10 আৰু 6 আৰু 2 ইয়াতে চোৱা ইয়াতে মই ফাৰ্ষ্ট ৰ'টো চালে গম পাম কোনে কিমানখন নোটবুক কিনিছে আৰু সেকেন্ড ৰ'টো চালে মই গম পাম কোনে কিমান পেন্স কিনিছে ফাৰ্ষ্ট কলমটো চালে মই গম পাম যে ৰাধাই কোনটো বস্তু কিমান কোৱান্টিটিত কিনিছে আৰু সেকেন্ড কলমটো চালে গম পাম যে সিমৰানে কোনটো বস্তু কিমান কোৱান্টিটিত কিনিছে এতিয়া নাম্বাৰ অফ ৰ'জ এণ্ড কলম ৰিলেটেড যিমান এক্সাম্পলছ আছে বা ৱৰ্ড প্ৰব্লেমছ আছে আমি যেতিয়া এতিয়া লাহে লাহে মেট্ৰিক্সখিনি আকৌ এক্সপ্ল'ৰ কৰিম তেতিয়া আমি সেনেকুৱা ধৰণৰ এক্সাম্পল আকৌ চাম এতিয়া তোমালোকে জানিব লাগিব যে জেনেৰেল ফৰ্ম অফ এ মেট্ৰিক্স মানে মেট্ৰিক্সটো যে এইমাত্ৰ যে মই লিখিলোঁ ইয়াতেতো ইজি আছিল ন ইয়াতে নাম্বাৰ অফ ৰ' নাম্বাৰ অফ কলম চব ইকুৱেল আছিল আৰু কেইটামান স্পেচিফিক অবজেক্ট দিয়া আছিল মই বঢ়িয়াকৈ লিখি দিছোঁ বাট ইউজুৱেলি আমি মেট্ৰিক্স এটা কেনেকৈ লিখোঁ চোৱা এইটো হ'ল জেনেৰেল ফৰ্ম অফ এ মেট্ৰিক্স জেনেৰেল ফৰ্ম অফ এ মেট্ৰিক্সত কি থাকে আচ্ছা এইটো মই এটা চিলি মিষ্টেক কৰিছোঁ এইটো হ'ব লাগিছিল সেকেন্ড ৰ' এইটো ফাৰ্ষ্ট ৰ' নহয় এইটো হ'ব লাগিছিল সেকেন্ড ৰ' সেকেন্ড ৰ' ঠিক আছে তো চোৱা মেট্ৰিক্স এটা আমি কেনেকৈ ৰিপ্ৰেজেণ্ট কৰোঁ মেট্ৰিক্স এটা ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে এগেইন ইয়াতে আমাৰ কি থাকিব কিছুমান ৰ'জ থাকিব আৰু কিছুমান কলম থাকিব আমাক ৰ'ৱে কিছুমান নাম্বাৰ অফ এলিমেণ্টছ ৰিপ্ৰেজেণ্ট কৰিব আৰু কলমে কিছুমান নাম্বাৰ অফ এলিমেণ্টছ আমাক ৰিপ্ৰেজেণ্ট কৰিব চ' ইয়াতে চোৱা দিছ ইজ ফাৰ্ষ্ট ৰ' দিছ ইজ ফাৰ্ষ্ট ৰ' দিছ ইজ সেকেন্ড ৰ' সেনেকৈ ইয়াতে থাৰ্ড ৰ' ফ'ৰ্থ ৰ' এনেকৈ গৈ ইয়াতে মই কৈছোঁ যে মোৰ ইয়াতে এম নম্বৰ অফ ৰ'জ আছে কিমান ৰ' আছে মই নিজে গম নাপাওঁ এম নম্বৰ অফ ৰ'জ আছে Similarly, so this is first column, this is second column, third column, এনেকৈ গৈ ইয়াতে n number of column পাইছোঁ বহুতটা কলম আছে বাট এতিয়া তোমালোকে চোৱা ইয়াতে মই যে ইমানখিনি এলিমেণ্ট কেইটা যে লিখিছোঁ তাৰ লগত কিছুমান নাম্বাৰ লিখি গৈছোঁ এতিয়া সেই নাম্বাৰকেইটা কি বস্তু সেইটো জনাটো বহুত দৰকাৰ সেই নাম্বাৰছকেইটাই কি ৰিপ্ৰেজেণ্ট কৰে চোৱা ইয়াতে যে আছে A11 মানে কি ৰিপ্ৰেজেণ্ট কৰে ফাৰ্ষ্ট নাম্বাৰটোৱে সদায় ৰ' ৰিপ্ৰেজেণ্ট কৰিব আৰু ছেকেণ্ড নাম্বাৰটোৱে সদায় কলম ৰিপ্ৰেজেণ্ট কৰিব চ' ইয়াতে এইটো হৈছে ফাৰ্ষ্ট ৰ' ফাৰ্ষ্ট কলমত থকা এলিমেণ্ট চ' A11 মানে হ'ল ফাৰ্ষ্ট ৰ' ফাৰ্ষ্ট কলম মই ইয়াতে লিখি দিছোঁ A11 এইটো হ'ল ফাৰ্ষ্ট ৰ' আৰু এইটো হ'ব ফাৰ্ষ্ট কলম ৰাইট চ' এই যিমানকেইটা এলিমেণ্ট আছে এই গোটেইকেইটা এলিমেণ্ট ক'ত আছে ফাৰ্ষ্ট ৰ'ত আছিলে চ' সেইকাৰণে কি আছে ইয়াতে A12 মানে ফাৰ্ষ্ট ৰ' ছেকেণ্ড কলম A13 মানে ফাৰ্ষ্ট ৰ' থাৰ্ড কলম সেনেকৈ গৈ ইয়াতে আমি কিমান পাইছোঁ A1n মানে ফাৰ্ষ্ট ৰ' বাট n নম্বৰ অফ কলম সেনেকৈ চোৱা দিছ ইজ ছেকেণ্ড ৰ' ফাৰ্ষ্ট কলম দিছ ইজ ছেকেণ্ড ৰ' ছেকেণ্ড কলম ছেকেণ্ড ৰ' থাৰ্ড কলম সেনেকৈ গৈ ইয়াতে ছেকেণ্ড ৰ' বাট n নম্বৰ অফ কলম পাইছোঁ আৰু সেনেকৈ আমি থাৰ্ড ৰ' ফ'ৰ্থ ৰ' ফিফ্থ ৰ' সেনেকৈ গৈ ইয়াতে চোৱা m নম্বৰ অফ ৰ' পাইছোঁ চ' এইটো হ'ল m ৰ' ফাৰ্ষ্ট কলম m নম্বৰ অফ ৰ' বাট ছেকেণ্ড কলম m ৰ' থাৰ্ড কলম আৰু সেনেকৈ গৈ আমি লাষ্ট এলিমেণ্টটো কি পাম আমি লাষ্ট এলিমেণ্টটো পাম দিছ ইজ m number of row and n number of column. I hope তোমালোকে এইখিনি বুজিছা এইখিনি বস্তু যদি বুজাত অলপমান কনফিউজনো লাগি আছে আমি নেক্সট টপিক এটা যেতিয়া মেট্ৰিক্সটো ভালকৈ এক্সপ্ল'ৰ কৰিম তেতিয়া তোমালোকৰ কাৰণে এই কনচেপ্টটো একদম ক্লিয়াৰ হৈ যাব ঠিক আছে চ' এতিয়া আহা আমি চাওঁ মেট্ৰিক্সৰ অৰ্ডাৰ যে ইয়াতে যে আমি এইবোৰ যে লিখি আছোঁ ইয়াতে এমটা ৰ' আছে এনটা কলম আছে বা ইয়াতে যিমানটা ৰ' থাকিব পাৰে যিমানটা কলম থাকিব পাৰে চ' তেনেকৈ থাকিলে আমি মেট্ৰিক্সৰ অৰ্ডাৰটো কি বুলি ক'ম ইয়াতে চোৱা So, order of a matrix মানে হ'ল a matrix having m number of rows and n number of column is called a matrix of order m into n. এইটো বস্তু তোমালোকে মনত ৰাখিবা দেই ইয়াতে m টোৱে কি ৰিপ্ৰেজেণ্ট কৰে number of row n টোৱে কি ৰিপ্ৰেজেণ্ট কৰে number of column so যদি m টা row থাকে আৰু n টা column থাকে তেনেহ'লে তেতিয়াহ'লে তাহাঁতৰ অৰ্ডাৰ হ'ব m into n যিমানটা ৰ' থাকে মাল্টিপ্লাইড বাই তাহাঁতৰ নাম্বাৰ অফ কলম এনচাৰ ওলাব নালাগে মাল্টিপ্লাই কৰাৰ কোনো দৰকাৰ নাই তোমালোকে জাষ্ট সেইটো লিখিব লাগে যে ইমানটা ৰ' আছে আৰু ইমানটা কলম আছে আৰু সেইটো আমি পঢ়োঁ কেনেকৈ আমি পঢ়োঁ দিছ ইজ আ মেট্ৰিক্স অফ অৰ্ডাৰ m by n এনে বাই মানে হৈছে ডিভিজন বাট ইয়াতে বাই ৱৰ্ডটোৱে আমি বেচিকেলি অৰ্ডাৰ বুজাবৰ কাৰণে দেখাওঁ চ' দিছ ইজ কল্ড m by n দিছ ইজ ৰিড এজ m by n not called চ' ইয়াতে চোৱা কেইটামান এক্সাম্পল লিখিছোঁ মই সেই এক্সাম্পল কেইটাত আমি মেট্ৰিক্সটোৰ অৰ্ডাৰটো ওলাব লাগে চ' ফাৰ্ষ্ট মেট্ৰিক্সটোত চোৱা কিমানটা ৰ' আছে দিছ ইজ ফাৰ্ষ্ট ৰ' দিছ ইজ ছেকেণ্ড ৰ' আৰু ইয়াতে চোৱা দিছ ইজ ফাৰ্ষ্ট কলম ছেকেণ্ড কলম এণ্ড থাৰ্ড কলম চ' ইয়াতে দুটা ৰ' আছে এণ্ড তিনিটা কলম আছে ৰাইট চ' ইয়াৰ অৰ্ডাৰটো কেনেকৈ লিখিম আমি
ইয়াৰ অৰ্ডাৰটো আমি এই কোণাটোত ইয়াতে লিখি দিম 2 into 3. So this is a matrix of order 2 by 3. মানে দুটা ৰ' আছে তিনিটা কলম আছে সেকেন্ড এক্সাম্পলটো চোৱা ইয়াতে কিমানটা ৰ' আছে ইয়াতে আছে তিনিটা ৰ' আৰু কিমানটা কলম আছে ইয়াতে কলম আছে দুটা so this will be a matrix of order 3 by 2 তিনিটা ৰ' আছে দুটা কলম আছে so this is a matrix of order 3 by 2 আৰু থাৰ্ড এক্সাম্পলটো চোৱা ইয়াতে কিমানটা ৰ' আছে ইয়াতে ৰ' আছে অনলি এটা কিন্তু ইয়াতে নাম্বাৰ অফ কলমছ কিমান আছে নাম্বাৰ অফ কলম আছে ইয়াতে তিনিটা this is the first column this is second column and then this is third column কলম কিটাত আমাৰ এটা এটা এলিমেন্ট আছে অকল so ইয়াৰ অৰ্ডাৰটো কিমান হ'ব so ইয়াৰ নাম্বাৰ অফ ৰ' আছে এটা নাম্বাৰ অফ কলম আছে তিনিটা so this is a matrix of order 1 by 3 ঠিক আছে I hope তোমালোকে বুজি পাইছা এটো এতিয়া তোমালোকে এটা সৰু বস্তু চোৱা ইয়াতে যে আমি যে অৰ্ডাৰ লিখিছো 2 into 3 বা 3 into 2 বা 1 into 3 ইয়াৰ পৰা আমি আৰু এটা বস্তু ওলাব পাৰিম হেতু বস্তু হল নাম্বাৰ অফ এলিমেন্টস তো চোৱা a matrix having m rows and n columns can have elements equal to the product of the number of rows and number of columns so এটা মেট্ৰিক্সত কিমানটা ৰ' আৰু কিমানটা কলম থাকে তাৰ ওপৰত ডিপেন্ড কৰি আমি মেট্ৰিক্সটোৰ নাম্বাৰ অফ এলিমেন্টস ওলাব পাৰো সিম্পলি নাম্বাৰ দুটা মাল্টিপ্লাই কৰিলে হল সো ইয়াতে যেনেকৈ চোৱা এটো মেট্ৰিক্সৰ অৰ্ডাৰ আছিল কিমান 2 into 3 আৰু 2 into 3 মানে কিমান 6 সো ইয়াতে চোৱা এক্স্যাক্টলি 6টা এলিমেন্ট আছে 3 4 5 6 6টা এলিমেন্ট আছে ইয়াৰে অৰ্ডাৰ আছিল কিমান 3 by 2 মানে 3 into 2 which is 6 সো ইয়াতো চোৱা আমাৰ 3 4 5 6 ছটা এলিমেন্ট আছে ইজি ইয়াতে চোৱা 1 by 3 আছিল অৰ্ডাৰ 1 by 3 মানে 1 into 3 আৰু 1 into 3 মানে কিমান 3 আৰু ইয়াতে চোৱা আমাৰ এক্স্যাক্টলি তিনিটা এলিমেন্ট আছিল বুজি পাইছা তোমালোকে সো এতিয়া এটা কোৱেশ্চন আছে ইয়াতে কোৱেশ্চনটো হল if a matrix has 12 elements what are the possible order it can have so যদি 12টা এলিমেন্ট আছে তেতিয়া হলে কিমানটা অৰ্ডাৰ পসিবল হ'ব বা কি অৰ্ডাৰ পসিবল হ'ব সো ইয়াৰ কাৰণে আমি কি কৰিম এই যে তোমালোকে হৈ থাকতে যে ফ্যাক্টৰস ওলাইছিলা ইয়াতো আমি সিম্পলি ফ্যাক্টৰসে ওলাম চোৱা 12 ৰ ফ্যাক্টৰস কি আছে 1 into 12 হ'ব 2 into 6 হ'ব পাৰে 3 into 4 হ'ব পাৰে নহলে বা উল্টাটোটো হ'ব পাৰে 4 into 3 6 into 2 নহয়তো 12 into 1 তাৰ মানে আমি কি কেনেকুৱা ধৰণৰ ম্যাট্ৰিক্স পাব পাৰো তো চোৱা সো মই ইয়াতে লিখি দিছো আনসাৰটো the possible orders are সো আমি এনেকুৱা এটা ম্যাট্ৰিক্স লব পাৰো যত এটা ৰ' আছে but there are 12 columns so 1 by 12 or 2 rows and 6 columns নহলে বা 3 rows and 4 columns নহলে বা 4 rows but 3 columns or 6 rows but 2 columns and এনেকুৱা এটা ম্যাট্ৰিক্স লব পাৰো যত 12 ৰ' থাকিব and only 1 column থাকিব সো এনেকুৱা ধৰণৰ আমি 6টা ম্যাট্ৰিক্স পাব পাৰো যদিহে আমাৰ লগত 12টা এলিমেন্ট থাকে সো 12টা এলিমেন্টক আমি 6টা ডিফাৰেন্ট টাইপৰ ম্যাট্ৰিক্সত আমি ৰিএৰেঞ্জ কৰিব পাৰো I hope তোমালোকে এই বেসিক্স খিনি বুজি পাইছা ম্যাট্ৰিক্স কাক কয় ম্যাট্ৰিক্স আমি কেনেকৈ লিখো আৰু অৰ্ডাৰ অফ এ ম্যাট্ৰিক্স কি হয় যদি তোমালোকৰ এইখিনিত কিবা কনফিউজন আছে প্লিজ মোক তোমালোকে কমেন্ট সেকশনত জনাবা আৰু এইখিনি তোমালোকে কনসেপ্টখিনি এবাৰ ভালকে পঢ়ি তোমালোকে এবাৰ ক্লিয়াৰ কৰি আহিবা তেতিয়া আমি নেক্সট ক্লাছত ডিসকাস কৰিম আৰু কিছুমান ম্যাট্ৰিক্স ৰিলেটেড বস্তু সো আই উইল সি ইউ ইন দা নেক্সট ভিডিও যদি তুমি লাষ্টলৈ আছা দেন কংগ্ৰেচুলেশ্যন ইউ আৰ নট জাষ্ট ৱাচিং মেথ ইউ আৰ লেভেলিং আপ leave a thumbs up in the comment section so that I know that you are the real one আৰু যদি এই ভিডিওটোৱে তোমাক হেল্প কৰিছে তেনেহলে don't forget to give a like subscribe to the channel and also share কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যিয়ে মেথছত struggle কৰি আছে see you in the next class till then stay smart stay sharp and stay ahead